আৰু লগতে অংগনবাদী কৰ্মীসকল। মই ডক্টৰ অৰুণিমা বৰা, এছিষ্টেণ্ট প্ৰফেচাৰ, ডিচিপ্লিন অফ এডুকেশ্যন, কে কে হেণ্ডিক ষ্টেট অপেন ইউনিভাৰ্চিটি। মই আজি আপোনালোকৰ মাজলৈ আকৌ আহিছো পুনৰবাৰ এক নতুন পাঠৰ সৈতে। আৰু আজিৰ আমাৰ পাঠটিৰ নাম হৈছে ৱৰ্কিং উইথ কমিউনিটি, অৰ্থাৎ যি সম্প্ৰদায় সম্প্ৰদায়ৰ সৈতে কাৰ্যকলাপ, তাৰ আমি আজি প্ৰথম অধ্যায় আলোচনা কৰিবলৈ আগবাঢ়িম। আৰু প্ৰথমতে মই পাঠটি আৰম্ভ কৰাৰ আগতে মই আপোনালোকক ক'ব বিচাৰিছো যে এই পাঠটি আপোনালোকে অধ্যয়ন কৰাৰ শেষত আপোনালোক উপনীত হ'ব কেতবোৰ লক্ষ্যত, আৰু সেইসমূহ মই ইয়াত উল্লেখ কৰিছো যে আপোনালোকে যিটো ৱৰ্কিং উইথ কমিউনিটি, সম্প্ৰদায়ৰ সৈতে ক্ৰিয়াকলাপ, এই পাঠটো আপোনালোকে পঢ়িব বা আজি আমি আলোচনা কৰিম খণ্ড খণ্ড হিচাপে। সাধাৰণতে মই এই পাঠটোৰ কাৰণে আপোনালোকৰ আগত মই দুটা খণ্ডত মই পাঠটো বিভক্ত কৰিছো, আৰু প্ৰথম খণ্ড দ্বিতীয় খণ্ডত মই তন্নতন্নকৈ বিষয়সমূহ আপোনালোকৰ আগত উপস্থাপন কৰিবলৈ চেষ্টা কৰিছো। আৰু আশা কৰো আপোনালোকে পাঠটি আয়ত্ত কৰিবলৈ অধিক সুবিধা পাব। এই পাঠটি অধ্যয়ন কৰাৰ আগতে মই ইয়াৰ লাৰ্নিং অবজেক্টিভছ, মানে ইয়াৰ পাঠটোৰ লক্ষ্য উদ্দেশ্যসমূহ আপোনালোকৰ আগত মই উল্লেখ কৰিছো যে প্ৰথম উদ্দেশ্য হৈছে সম্প্ৰদায়ৰ সৈতে কাম কৰাৰ গুৰুত্ব কি, সেই সম্পৰ্কে আপোনালোকে এই পাঠটি অধ্যয়নৰ অন্তত আপোনালোকে চিনাক্ত কৰিব পাৰিব। তাৰ পাছতে আহিব এষ্টাব্লিছিং ৰেপৰ্ট উইথ দ্য মেম্বাৰ্ছ অফ দ্য কমিউনিটি, অৰ্থাৎ আমাৰ যি সম্প্ৰদায়ৰ কিছুমান কেতবোৰ সদস্য আছে, আমিও কিছুমান সম্প্ৰদায়ৰ সদস্য, সেই সদস্যসকলৰ সৈতে আপোনালোকে কিদৰে সম্পৰ্ক বা যোগাযোগ স্থাপন কৰিব। তাৰ পাছতে আপোনালোকে তৃতীয়তে এই পাঠটিৰ অন্তত আপোনালোকে চিনাক্তকৰণ কৰিব যে কমিউনিটি ৰিচোৰ্চেছ, অৰ্থাৎ সম্পদসমূহ, আমাৰ সম্প্ৰদায়ৰ সম্পদসমূহ, সেই সম্পদসমূহনো কি আৰু এই সম্পদসমূহ কিয় দৰকাৰী আৰু চিনাক্তকৰণ কিয় কৰিব লাগে। তাৰ পাছতে পাব যে অৰ্থাৎ সৰ্বশেষত আপোনালোকে পাঠৰ শেষত পাব ইউটিলাইজ দ্য কমিউনিটি ৰিচোৰ্চেছ ইফেক্টিভলি, অৰ্থাৎ যোনখিনি সম্প্ৰদায়ৰ সম্পদ, সেই সম্পদসমূহনো আপোনালোকে কেনেকৈ ব্যৱহাৰ কৰিব আৰু ব্যৱহাৰ উপযোগী কৰি আমাৰ জীৱন ধাৰণ বা সমাজৰ জীৱন ধাৰণৰ ক্ষেত্ৰত অৰিহণা যোগাবলৈ সক্ষম হ'ব। এই চাৰিটা লক্ষ্য উদ্দেশ্য আগত ৰাখি সাধাৰণতে আপোনালোকৰ আগত পাঠটো আগবঢ়াইছো। আৰু আজিৰ এতিয়া আমি আগবাঢ়ো যে আজিৰ আলোচনাৰ বিষয়বস্তুনো কি। আমি আলোচনা কৰিম দুটা বিষয়ৰ ওপৰত আজি, আৰু এই দুটা বিষয় হৈছে কনচেপ্ট অফ কমিউনিটি। আমি কমিউনিটি ৱৰ্ডটো সাধাৰণতে শুনো, সম্প্ৰদায় বুলি অসমীয়াত কয় আপোনালোকে নিশ্চয় জানে। সেই কমিউনিটি বা সম্প্ৰদায় মানেনো কি, তাৰ ধাৰণানো কি। তাৰ পাছতে আমি আহিম ছিগনিফিকেন্স অফ ৱৰ্কিং উইথ কমিউনিটি, মানে সেই সম্প্ৰদায়ৰ লগত কাৰ্যকলাপৰ গুৰুত্বনো কি, আমি সম্প্ৰদায়ৰ লগত কিয় থাকিব লাগে, আমি সম্প্ৰদায়ৰ মাজত আছো, সেই সম্প্ৰদায়ৰ লগত কিয় সম্পৰ্ক আমি ৰখা উচিত, সেই সম্প্ৰদায়ৰ লগত আমি কিদৰে কাৰ্য কৰা উচিত বা সেই সম্প্ৰদায়ৰ লগত আমি কেনেদৰে সমিল মিলেৰে থকা উচিত, তাৰ গুৰুত্ব, যথেষ্ট গুৰুত্ব আছে ল'ৰা ছোৱালীৰ ক্ষেত্ৰতেই হওক বা সমাজৰ উন্নতিৰ কাৰণেই হওক বা আমাৰ ব্যক্তিগত উন্নতিৰ কাৰণেই হওক, আমাৰ যথেষ্ট গুৰুত্ব আছে। আমি যিখন আমি সম্প্ৰদায়ত বাস কৰোঁ, আমি যিখন সমাজত বাস কৰোঁ, সেইকাৰণে আমি আপোনালোকে অংগনবাদী কৰ্মী হিচাপে বা শিক্ষক হিচাপে তাৰ প্ৰতি সজাগ হোৱা উচিত। আৰু সেই সজাগতা আনিবৰ কাৰণে সাধাৰণতে আমি এই পাঠটো আপোনালোকৰ আগত আলোচনাৰ কাৰণে আগবঢ়াইছো। আহক এতিয়া আমি আলোচনাৰ প্ৰধান আলোচনাসমূহৰ দিশে আগবাঢ়ো।
আমি এই পাঠত মই কৈছো আপোনালোকক, প্ৰথমতে মই পাঠৰ আৰম্ভণিতে আপোনালোকক কৈছো যে এই পাঠ অধ্যয়নৰ পিছত আপোনালোকে সম্প্ৰদায়ৰ সৈতে কাম কৰাৰ গুৰুত্বতা, সম্প্ৰদায়ৰ লোকসকলৰ সৈতে আমি যি যোগাযোগ বা সম্পৰ্ক স্থাপনৰ গুৰুত্বতা, তাৰ পাছতে আমাৰ সম্প্ৰদায়ৰ যিসমূহ সম্পদ, সেই সম্পদ সমূহৰ চিনাক্তকৰণ বা সেই সম্পদ সমূহ ব্যৱহাৰ উপযোগী কৰি তোলা, এই ক্ষেত্ৰ এই দিশবোৰ আমি আপোনালোকে অধ্যয়ন কৰিবলৈ পাব বা আপোনালোকে আয়ত্তলৈ আনিবলৈ পাৰিব। কিন্তু তাৰ আগতে প্ৰথমতে আমি সেই সম্প্ৰদায় বা কমিউনিটিৰ সেই দেশবোৰলৈ যোৱাৰ আগতে আমি কি কৰিব লাগিব যে কমিউনিটিনো কি, তাৰ ধাৰণাটো আমি প্ৰথমতে গম পাব লাগিব। এতিয়া আহোঁ আমি কমিউনিটিৰ ধাৰণাৰ ফালে, যে সম্প্ৰদায় বুলি যোনটো আমি কৈ আছো, কমিউনিটি বুলি আমি সাধাৰণতে যিটো ৱৰ্ড আমি ইউজ কৰি থাকো আমি ডে টু ডে লাইফত, আমাৰ সচৰাচৰ জীৱন ধাৰণৰ এনেকুৱা ধৰণৰ কিছুমান আমি ৱৰ্ড ব্যৱহাৰ কৰোঁ, শব্দ ব্যৱহাৰ কৰোঁ। এতিয়া সেই কমিউনিটি শব্দটোনো ক'ৰ পৰা আহিছে চাওক আপোনালোকে, যে কমিউনিটি শব্দটো আহিছে দুটা লেটিন ৱৰ্ডৰ পৰা। লেটিন ৱৰ্ড দুটা হৈছে কম আৰু মুনিচ, আপোনালোকে মনত ৰাখিব, কম আৰু মুনিচ। তাৰ অৰ্থ হৈছে একেলগে কাম কৰা, টুগেডাৰ চাৰ্ভিচিং, টুগেডাৰ আৰু চাৰ্ভিচিং, টুগেডাৰ মানে একেলগে, চাৰ্ভিচিং মানে একেলগে কাম কৰা, চাৰ্ভিচ দিয়া। আৰু যেতিয়া এটা লোকেলিটিত মানে থলুৱা অৱস্থানত যেতিয়া একেধৰণৰ কিছুমান জীৱনৰ উদ্দেশ্য লক্ষ্য পূৰণৰ কাৰণে একেধৰণৰ চিন্তাধাৰাৰে কিছুমান সৰু সৰু গোট হিচাপে মানুহে বাস কৰে, তাক কোৱা হয় সম্প্ৰদায়। যে তেওঁলোকৰ কিছুমান বিভিন্ন ধৰণৰ সামাজিক বা সাংস্কৃতিক বা অৰ্থনৈতিক কাৰণত তেওঁলোকে কিছুমান একেধৰণৰ মনোভাৱ, একেধৰণৰ লক্ষ্য, একেধৰণৰ সংস্কৃতি লৈ এটা জেগাত তেওঁলোকে বসবাস কৰে। আৰু এই গ্ৰুপটোক, দিছ গ্ৰুপ অফ ইণ্ডিভিজুৱেলছ, এই গ্ৰুপৰ ব্যক্তিসকলক, আৰু তেওঁলোকে সাধাৰণতে কিছুমান একেধৰণৰ লক্ষ্য উদ্দেশ্য লৈ থাকে। আৰু সিহঁতৰ মাজত কি হয় যে দৈহিক দেখা শুনা এনেকুৱা ধৰণৰ কথাবোৰ সম্ভৱ হয়, আৰু একেটা একেধৰণৰ ভৌগোলিক পৰিৱেশত তেওঁলোকে বাস কৰে, আৰু বাস কৰাৰ ফলত তেওঁলোকৰ কিছুমান কমন মানে একেধৰণৰ চিন্তাধাৰা, মনোভাৱ, এটিটিউড বুলি কওক বা ইণ্টাৰেষ্ট বুলি কওক, তেওঁলোকৰ কিছুমান একেধৰণৰ এনেকুৱা ধৰণৰ মনোভাৱ গঢ় লৈ উঠে, একেধৰণৰ লক্ষ্য উদ্দেশ্য লৈ তেওঁলোকে জীৱন ধাৰণ কৰে, তেওঁলোকৰ মাজত এটা সম্পৰ্ক গঢ়ি উঠে। আৰু এই সৰু সৰু দলসমূহক, একোটা অঞ্চলৰ আমি ক'ব পাৰোঁ যে সম্প্ৰদায়, সম্প্ৰদায় বা কমিউনিটি। এতিয়া আপোনালোকৰ মনত আহিব পাৰে, আমি য'ত বাস কৰোঁ তাক কয় ছ'চাইটি বা সমাজ, হয়নে? কিন্তু সমাজ আৰু সম্প্ৰদায়, কমিউনিটি আৰু ছ'চাইটি, এই দুটা শব্দৰ মাজত অলপমান এটা পাৰ্থক্য আছে। সেই পাৰ্থক্যটো হ'ল, আমি গম পাইছো যে সম্প্ৰদায় হৈছে একোটা নিৰ্দিষ্ট অঞ্চলত বসবাস কৰা কিছুমান লোকৰ সমষ্টি, একেধৰণৰ লক্ষ্য উদ্দেশ্য মনোভাৱ ইণ্টাৰেষ্ট কিছুমান একেধৰণৰ হেৰি লৈ পেলাই গঠন হোৱা কিছুমান লোকৰ সমষ্টি। কিন্তু সমাজ হৈছে, সমাজে কি কৰে, যে সমাজে এই সামাজিক সম্পৰ্কৰ যি এক ব্যৱস্থা, সেই ব্যৱস্থাটো কি কৰে, যে বৃহৎ ব্যৱস্থা, সেই ব্যৱস্থাটো বুজায় সমাজ বুলিলে। অৰ্থাৎ আপোনালোকে এটা কথাই মনত ৰাখিব যে সম্প্ৰদায় শব্দটো আমি ঠেক অৰ্থত আমি ব্যৱহাৰ কৰোঁ, মানে সৰু কিছুমান অলপমান অঞ্চলৰ মানুহৰ বা গোট এটাক আমি সম্প্ৰদায় বুলি কওঁ। কিন্তু সমাজ বুলি ক'লে সেইটো বৃহৎ অৰ্থত আমি বুজাব পাৰোঁ, যেনে ভাৰতীয় সমাজ, ভাৰতীয় সমাজ ব্যৱস্থা বুলি ক'লে এটা বৃহৎ এলেকা
বা বৃহত এক সমাজ ব্যৱস্থা বা সেই সমাজ ব্যৱস্থাৰ মানুহবিলাকৰ মাজৰ সম্পৰ্ক সকলো বুজা যায়। কিন্তু কমিউনিটি কমিউনিটি বুলি ক'লে সেই সমাজ ব্যৱস্থাৰ ভিতৰত বেলেগ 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 কমিউনিটি থাকিব পাৰে, সম্প্ৰদায় থাকিব পাৰে। কাৰণ আমাৰ ভাৰতবৰ্ষই এনেকুৱা এখন বিশাল দেশ য'ত মানে মানুহ ইমানেই জনতা, আৰু প্ৰত্যেকটো অঞ্চলৰ জলবায়ু বেলেগ, ভৌগোলিক অৱস্থান বেলেগ, কিছুমান ৰীতি নীতি বেলেগ, খাদ্যাভাস বেলেগ। গতিকে সেই বেলেগ বেলেগ সৰু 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 জাগাবোৰ লৈ কি হয় যে আমাৰ সম্প্ৰদায় গঠন হয়, কমিউনিটি গঠন হয়। কিন্তু সেই গোটেইখিনিক একেলগে আমি কম সমাজ ব্যৱস্থা। বুজিছো চাগে নিশ্চয় তাৰ ধাৰণাটো সমাজ আৰু সম্প্ৰদায়ৰ। এতিয়া আহো আমি যে সম্প্ৰদায়ৰ সৈতে কাম কৰাৰ গুৰুত্বতা, যে আমি প্ৰত্যেকে মানুহ আৰু মানুহ হিচাপে আমি সমাজপ্ৰিয় জীৱ। আমি সমাজ নোহোৱাকে, সম্প্ৰদায় নোহোৱাকে আমি জীয়াই থাকিব নোৱাৰো। সেইকাৰণে ঘৰখনৰ পিছতে আমি প্ৰথমতে আমি জন্ম হৈ ঘৰখন পাওঁ, মা দেউতা বা পৰিয়ালৰ বিভিন্ন আমি লোকসমূহক সেইখিনি জন্ম হোৱাৰ পিছতে আমি তেওঁলোকৰ সংস্পৰ্শত আহোঁ। কিন্তু আমাৰ ঘৰখনৰ বাহিৰেও ঘৰখনৰ দুৱাৰ ওলাই যোৱাৰ পৰা আমাৰ আৰম্ভ হ'ব সম্প্ৰদায় সমাজ এই শব্দবোৰ আহিব। আমাৰ পৰিয়ালৰ পৰা লাহেকৈ এখোজ আগুৱাই দিলে আমাৰ কি আহিব, যে সম্প্ৰদায় সমাজ এই শব্দবোৰ আহিব। সেয়ে ঘৰখনৰ বাহিৰেও বা ঘৰখনৰ পাছতে আমাৰ সম্প্ৰদায়, আমাৰ যি চাৰিওফালৰ পৰিৱেশ ঘৰৰ, এই সম্প্ৰদায় হৈছে অতি গুৰুত্বপূৰ্ণ, অতিকৈ গুৰুত্বপূৰ্ণ এক উপাদান, যিয়ে আমাৰ শিশুসকলক ডাঙৰ দীঘল হোৱাত বা সিহঁতৰ বিভিন্ন ধৰণৰ বৃদ্ধি বিকাশ হোৱাত অৰিহণা যোগায়। সেইকাৰণে আপোনালোকৰ যোনটো এই ডিপ্লমা কোৰ্চটো আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন, তাত সাধাৰণতে এনেকুৱা ধৰণৰ কথাবোৰ আপোনালোকৰ সংলগ্ন কৰা হৈছে, কিয়নো যাতে আপোনালোকে নিজেও সজাগ হোৱাৰ উপৰি যিখিনি ল'ৰা ছোৱালীৰ মাক দেউতাকৰ লগত আপোনালোক যোগাযোগত আহে, সম্পৰ্কত আহে, তেওঁলোককো আপোনালোকে সজাগ কৰিব পাৰিব যে মা দেউতা, ঘৰখন, পৰিয়াল, তাৰ লগতে এক উল্লেখযোগ্য স্থান হৈছে আমাৰ সম্প্ৰদায় কমিউনিটি, যাৰ সহযোগত আমি কাম কৰিলেহে আমাৰ প্ৰত্যেক মানুহৰ বা প্ৰত্যেকটো শিশুৰ মানসিক স্বাস্থ্য, শাৰীৰিক স্বাস্থ্য বা বাকী যোনবোৰ আবেগ, সামাজিক বিকাশ, আবেগিক সামাজিক বিকাশ, সেইবোৰত অৰিহণা যোগাই এটা সম্পূৰ্ণ সুস্থ জীৱন যাপন কৰাত আমি প্ৰত্যেককে সহায় কৰিব পাৰিম। সেইকাৰণে সাধাৰণতে আপোনালোকৰ অংগনবাদী কেন্দ্ৰসমূহ বা আৰ্লি চাইল্ডহুড কেয়াৰ এডুকেশ্যন চেণ্টাৰবোৰ কি হয় যে সদায় কমিউনিটিৰ লগত এটা যাতে ভাল সম্পৰ্ক গঢ়ি উঠে তাৰ কাৰণে প্ৰচেষ্টা চলাব লাগে। আৰু যেতিয়া আপোনালোকে যে কমিউনিটি বা সম্প্ৰদায়ৰ লগত কাম কৰিব বা শিশু এটাক নিজৰ সম্প্ৰদায়ৰ লগত, তেওঁলোকৰ ৰীতি নীতিৰ লগত, সম্প্ৰদায়ৰ লক্ষ্য উদ্দেশ্যৰ লগত আপুনি চিনাকি কৰাই দিব, তেতিয়াহ'লে আপোনাৰ কি হ'ব যে যি আপোনত্ব ভাৱ বা সেন্স অফ বিলংগিংনেছ তেওঁলোকৰ মাজত গঠন হ'ব। আৰু যেতিয়াই লাহে লাহে সিহঁতে সম্প্ৰদায়ৰ ওপৰত নিৰ্ভৰ কৰিবলৈ ল'ব, তেতিয়া ওচৰৰ প্ৰত্যেকটো মানুহৰ বা সেই সম্প্ৰদায়ৰ প্ৰত্যেকটো মানুহৰ প্ৰতি তেওঁলোকৰ আপোনত্ব ভাৱ জাগি উঠিব। আৰু
সম্প্ৰদায়ৰ প্ৰত্যেকটো ৰীতি নীতি লক্ষ্য বা নিয়ম কানুন মানি চলাটো যদি আমি সিহঁতক শিকাওঁ সৰুৰ পৰা, তেতিয়াহলে ই আমাক কি কৰে যে শান্তি সমন্বয় অনাত আমাক সহায় কৰে। কিয়নো আমি মানুহ হিচাপে জীয়াই থাকিবলৈ আমি এখন বিশাল সমাজৰ আমি সদস্য। আমি একেটা সময়তে বেলেগ বেলেগ কিছুমান কমিউনিটি বা সমাজৰ আমি সদস্য। স্কুলত গৈছো, স্কুলখন এখন মিনিয়েচাৰ ছচাইটি বুলি আমি জানো, সৰু এখন ক্ষুদ্ৰ সমাজ বা সম্প্ৰদায়। আমি যিকোনো চাকৰি জীৱনত ভৰি দিছো, আমাৰ যোনবোৰ সহযোগী বা কলিগ বুলি কওঁ, তেওঁলোকৰ লগত লগ হৈ পেলাই আমাৰ এটা সৰু এটা গ্ৰুপ বা কমিউনিটিৰ নিচিনা এটা সম্প্ৰদায় গঢ়ি উঠে। সেইকাৰণে আমি এজন মানুহে আমি বিভিন্ন সময়ত বিভিন্ন সম্প্ৰদায় বা বিভিন্ন গোটৰ আমি সদস্য হৈ পৰোঁ। সেই গোটসমূহত আমি ভালদৰে এটা সুস্থ মানসিকতা লৈ থাকিবলৈ হলে প্ৰত্যেকে প্ৰত্যেকৰ লগত এটা ভাল সম্বন্ধ স্থাপন কৰি আগুৱাই যাবলৈ হলে আমি সেইখিনি শিকিব লাগিব। সমন্বয়, বন্ধুত্ব, আপোনত্ব, সহযোগিতা, আমি সেই বস্তুখিনি শিকিব লাগিব আৰু সেইখিনি বস্তু আমি সৰুৰ পৰাই শিকিব লাগিব। সেয়ে এই মনোভাৱবিলাকৰ যোনখিনি মই কৈছো যে একতা, সমন্বয়তা, বন্ধুত্ব, আপোনত্ব, এই মানসিক অনুভৱখিনি কেতিয়া আহিব, যেতিয়া আমাৰ সম্প্ৰদায়ৰ লগত বা ঘৰখনৰ লগত বা সম্প্ৰদায় বা বিদ্যালয়ৰ মাজত এক ভাৰসাম্য সম্পৰ্ক গঢ়ি উঠিব। আৰু সেই সম্পৰ্ক ভাৰসাম্য হোৱাৰ লগে লগে আমাৰ কি হ'ব, আমাৰ মানুহবোৰ প্ৰগ্ৰেছিভ হ'ব আৰু লগতে এখন সুস্থ সমাজ, ভাৰসাম্য সমাজ গঢ়ি তুলিবলৈ সক্ৰিয় অংশগ্ৰহণ কৰিব পাৰিব। সেইকাৰণে শিশু অৱস্থাৰ পৰাই ইয়াৰ গুৰুত্বতা বুজি সেই সম্প্ৰদায়ৰ লগত আমি ক্ৰিয়াকলাপ আৰম্ভ কৰা উচিত। তাৰ পাছতে আমাক যেতিয়া আমি সম্প্ৰদায়ৰ লগত থাকিম, সম্প্ৰদায়ৰ লগত সমানে সমানে ক্ৰিয়াকলাপ কৰি আগবাঢ়ি যাম, তেতিয়া আমাৰ কি হ'ব, আমি সক্ৰিয় সদস্য হোৱাত সহায় কৰিম। শিশু কালৰ পৰাই আমাৰ জীৱন ধাৰণৰ কাৰণে কেতবোৰ দক্ষতা, কেতবোৰ জ্ঞান, কেতবোৰ অভিজ্ঞতাৰ প্ৰয়োজন হয়। সমাজৰ লগত কেনেকে মিলি পেলাই থাকিম, আমি কি কি কৰিম, আমাৰ দায়িত্ব কি হ'ব, এই গোটেইখিনিৰ কাৰণে বা আমাৰ ঘৰখনৰ কাৰণে আমাৰ দায়িত্ব কি হ'ব, ঘৰখনৰ পৰাই আমাৰ প্ৰথম আৰম্ভ হ'ব। সেই দায়িত্ববোৰ পালন কৰি আমি সমাজৰ আগশাৰী ব্যক্তিৰূপে প্ৰতিষ্ঠিত হ'ব পাৰিম, আমি সক্ৰিয় সদস্যৰূপে আমি প্ৰতিষ্ঠিত হ'ব পাৰিম সমাজত, আমি মানুহৰ প্ৰতি হেল্পিং হেণ্ড, সহায় সহযোগিতা আমি আগবঢ়াব পাৰিম। আৰু সেইখিনি মনোভাৱ আহিবৰ কাৰণে আমাক কি লাগিব, আমাৰ সম্প্ৰদায়ৰ জ্ঞান লাগিব, আমি সম্প্ৰদায়ৰ পৰা অভিজ্ঞতা পাব লাগিব, আমি সম্প্ৰদায়ৰ মাজত থাকি আমি যি দক্ষতা পাম, সেই দক্ষতাৰে আমি এখন ভাল সমাজ গঢ়াত বা বেলেগক বুজাত, মূল্যবোধৰ মূল্যবোধসমূহ বুজাত, মূল্যবোধসমূহ বেলেগক বুজোৱাত আমাৰ সহায়ক হ'ব। আৰু আমি সক্ৰিয়, আমি অংগ হিচাপে, সক্ৰিয় সদস্য হিচাপে আমি এখন ভাল সমাজ গঢ়ি আমি আগুৱাই যাব পাৰিম। আৰু কি কৰে যে আমি যেতিয়া সম্প্ৰদায় বা কমিউনিটিৰ লগত আমি কাৰ্য কৰিম, আমি একেলগ হৈ থাকিম, আমি সামাজিক জীৱ হিচাপে আমি আগবাঢ়ি যাব পাৰিম, আমি ছেটিছফেকশ্যন পাম, আৰু তাৰ লগতে কিছুমান সামাজিক সম্পৰ্ক গঠন হোৱাত আৰু সামাজিক সম্পৰ্ক গঠন হোৱাৰ লগে লগে সামাজিক দায়িত্ববোধ বা সামাজিক সজাগতা, আমাৰ চাৰিওফালৰ পৰিৱেশৰ প্ৰতি সামাজিক সজাগতা অনাত সহায় হ'ব। আমি শিশুক সৰুৰ পৰাই শিকাব লাগিব যে আমাৰ আপোন পেটীয়া মনোভাৱ এৰি আমি সামাজিক হ'ব লাগিব। বুজি পাইছে যে আজি আমাৰ পৃথিৱীখনত ইমানেই প্ৰতিযোগিতা, ইমানেই মানুহ নিজক লৈ ব্যস্ত হৈ পৰিছে,
আমি হৈ পৰিছো, হয়নে নহয়? আমাৰ উপায় নাই, আমি সময়ৰ লগত খাপ খুৱাই যাবলৈ হলে আমি তেনেকে চলিব লাগিব। কিন্তু এই ব্যস্ততা আহি পৰিছে বা আমি আত্মকেন্দ্ৰিক হৈ গৈছো, অকল মোৰ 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 কৰি আমি আত্মকেন্দ্ৰিক হৈ গৈছো। সেই যে আত্মকেন্দ্ৰিকতা, এই ভাৱধাৰা আমাৰ মাজত সৃষ্টি হৈছে আমাৰ কিছুমান জীৱন ধাৰণ বা সমাজৰ সামাজিক পৰিৱৰ্তনৰ কাৰণে পৰিৱৰ্তন আহিছে। এই পৰিৱৰ্তনৰ কাৰণে আমি যেতিয়া এনেকুৱা ধৰণৰ আমাৰ মনোভাৱ আহিছে, আমাৰ সজাগতা নোহোৱা হৈছে চাৰিওফালৰ পৰিৱেশৰ প্ৰতি। ঘৰৰ কাষতেই যদি কোনোবা বিপদত পৰিছে আমাৰ চাবলৈ সময় নাই, কিন্তু এনেকুৱা যদি হৈ গৈ থাকে তেতিয়াহলে আমি শান্তিপূৰ্ণ সমাজ কেনেকে আমি সৃষ্টি কৰিম? আমি কেনেকে এজন সমাজৰ নিজকে অকল সমাজৰ এজন দায়িত্বশীল ব্যক্তি বুলি কওঁ? আমি সমাজৰ দায়িত্বশীল ব্যক্তি হবলৈ হলে আমি সমাজৰ লগত কাম কৰিব লাগিব, আমি সমাজৰ ৰীতি নিয়ম মানি চলিব লাগিব, আমি সমাজৰ দায়িত্ব লব লাগিব, আৰু সমাজৰ প্ৰত্যেকৰে সুখ দুখৰ প্ৰতি আমি কি কৰিব লাগিব, আমি সহযোগিতা মনোভাৱ আমি প্ৰকাশ কৰিব লাগিব। আৰু যদি সেইটো নকৰো, আমি আত্মকেন্দ্ৰিক হৈ পৰো, তেতিয়াহলে আমাৰ কি হব, নিজৰ মাজতে আমাৰ হাই কাজিয়া পেচাল অশান্তিবোৰ আহিব সমাজত, যিটো আমি আমাৰ আধুনিক সমাজত আমি দেখিবলৈ পাওঁ। হয়নে নহয় জানো? আপোনালোকে নিজেই দেখি আছে এই সকলো অৱস্থা পৰিস্থিতি। ইমান মানুহ আমাৰ যিমানেই শিক্ষিত হৈছে মানুহবোৰতো আমাৰ লিটাৰেচি ৰেট, আমাৰ শিক্ষাৰ শিক্ষিতৰ হাৰ আমাৰ বাঢ়ি গৈছে আমাৰ স্বাধীনতাৰ পিছত এতিয়ালৈকে, কিন্তু আমাৰ সমাজৰ পৰা অশান্তিবোৰ নোহোৱা হৈছে জানো? নাই হোৱা, কিয় হোৱা নাই? সেইটো মন কৰিবলগীয়া কথা। আপোনালোকে শিক্ষক হিচাপে আপোনালোকে শিশুসকলক গঢ় দিব, আপোনালোকে শিশুৰ যিটো ভেটি সেইটো আপোনালোকে গঢ়ি তুলিব। সেই ভেটিটো গঢ়ি তুলিলেহে, ভেটিটো যদি ষ্ট্ৰং হয়, তেতিয়াহে আগলৈ গৈ শিশুৱে ভাল এজন সমাজৰ ৰেছপনচিবল দায়িত্বশীল ব্যক্তি হিচাপে সমাজত পৰিচিত হব পাৰিব। সেইকাৰণে আপোনালোকে এই কথাটো মন দিব লাগিব যে সিহঁতক আমি কেনেকে দায়িত্বশীল কৰি তুলিম, সিহঁতৰ সজাগতা কেনেকে আনিম, চাৰিওকাষৰ পৰিৱেশৰ প্ৰতি সিহঁতক আমি সজাগ কেনেকে কৰিম, মানুহৰ সুখ দুখ মূল্যবোধৰ অনুভূতিবোৰ সিহঁতক কেনেদৰে জগাই তুলিম, তাৰ কাৰণে আমাক লাগিব এই সম্প্ৰদায় বা সমাজখন। আৰু তাৰ লগত আমি কাম কৰি আগুৱাই যাব লাগিব, আৰু সমাজ বা সম্প্ৰদায়ৰ প্ৰত্যেকটো কামত আমি অংশগ্ৰহণ কৰি আমি এজন সামাজিক দায়িত্বশীল মানুহ হিচাপে জীৱনত আগবাঢ়িবলৈ প্ৰচেষ্টা চলাই যাব। সেই আছিল আজি আমাৰ আলোচনাৰ বিষয়। আপোনালোকে এই আলোচনাৰ পৰা গম পালে কমিউনিটি বা সম্প্ৰদায় মানে আমাৰ কিনো, আৰু এই সম্প্ৰদায়ৰ লগত ক্ৰিয়াকলাপ কৰাৰ বা এই সম্প্ৰদায়ৰ মাজত থাকি আমাৰ দায়িত্ব কেনেকৈ আমাৰ দায়িত্ববোধ আনিম, বা আমাৰ দায়িত্বশীল ব্যক্তি হিচাপে আমাৰ শিশুসকলক এই সমাজৰ লগত আমি পৰিচয় কৰাই দিবলৈ কি কৰিব লাগিব বা তাৰ গুৰুত্বতা কি, সেই সম্পৰ্কে আপোনালোকে জানিব পাৰিলে। সেয়ে আজিৰ আলোচনা আমি ইমানতে শেষ কৰোঁ, আৰু আমি পৰৱৰ্তী আলোচনাৰ আকৌ বেলেগ এদিন তাৰ পৰৱৰ্তী আলোচনাৰ ফালে আমি আগবাঢ়িম। নমস্কাৰ।